Sorry, boat dialogue Maria said. So we who is about to him the Noresh Kupum Sopa, Begay Gula, Begirmana, Soman, and the Mosilo Lankan Pumna, Ipuma Pula, Dumkuna Mamo, Silo Lankan Kumar Sopa, Begum Soga Pula. Hey, Amar Sare, Namor Sare, Amar. Kiman Bohiva, John Lapa, John Brazil, and I do. বহিবই লাগিব আচ্ছা সা খাইছে আ সা খাইছে এই বনাই আছে বুলি কৈছে মই খাই ফোনে দে এতিয়া খাই আমাৰ সৰে জি খালো আমাৰ মাছি ন মতে প্ৰথম অহম আমাৰ মতে সেই প্ৰসংগত আমি এই ভাষাৰ ক্ষেত্ৰত বিভিন্ন জনৰ বিভিন্ন মত তথাপি কওঁ আমি সা খাওঁ কিন্তু পানী যেনে পি খোৱাহে আছে আমাৰ আমি যিবোৰ পঢ়োঁতে পাইছোঁ সৰুতে পানী পি খায় পিয়াহ থাকে চাহটো কিয় পি নাখায় সেইটো চিন্তা কৰিছ চাই চাই কিয় পি নাখায় চাই ফ্ৰী নহয় মানে চাহটো ফ্ৰী নহয় পানীয়ে ফ্ৰী হয় নহয় ফ্ৰীটো এইটো ইংলিছ হ'ব পইচা পাতি দিব সেইটো হ'ল ফ্ৰী হয় ন মুক্তভাৱে জানো কিন্তু একদম ডিঙিটো শুকাই খিনাই গৈছে মোৰ গতিকে মোৰ অত্যন্ত মোৰ মানে পিয়াহ ৰাইছে বুলি চাহটো কিয় পি নাখাইছে সাৰে বহুত ডাইলগ মাৰি আছে চবে শুনি যাব কিমান বৰি